নমস্কাৰ। ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে গহপুৰত ভোগালী বিহুৰ ব্যাপক উচা উদ্দীপনা দেখিবলৈ পোৱা গৈছে। গহপুৰৰ বিভিন্ন প্ৰান্তৰ মাছৰ বজাৰ, বিল, পুখুৰী আদিত অজস্ৰ গ্ৰাহকে ভিৰ কৰিছে। গহপুৰৰ জকাপৰাৰ মহাবাহু ফিছাৰীত মাছ ক্ৰয় কৰিবলৈ পুৱাই গ্ৰাহকৰ আগমন ঘটিছে। ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে গহপুৰত ভোগালী বিহুৰ ব্যাপক উচা উদ্দীপনা দেখিবলৈ পোৱা গৈছে। গহপুৰৰ বিভিন্ন প্ৰান্তৰ মাছৰ বজাৰ, বিল, পুখুৰী আদিত অজস্ৰ গ্ৰাহকে ভিৰ কৰিছে। গহপুৰৰ জকাপৰাৰ মহাবাহু ফিছাৰীত মাছ ক্ৰয় কৰিবলৈ পুৱাই গ্ৰাহকৰ আগমন ঘটিছে। উৰুকাৰ পুৱাই মহাবাহু ফিছাৰীৰ বিধে বিধে মাছ গহপুৰৰ বিভিন্ন বজাৰলৈ উলিয়াই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে ফিছাৰীৰ স্বত্বাধিকাৰীয়ে। মহাবাহু ফিছাৰীৰ চিতল, সৰিয়া, ৰৌ, বাহু মাছে গহপুৰৰ বজাৰ ভৰি পৰিছে। এই মাছসমূহ প্ৰতি কিলোগ্ৰামত 400-600 টকা পৰ্যন্ত দৰত বিক্ৰী হৈছে। এনেদৰে ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে গহপুৰত ভোগালী বিহুৰ ব্যাপক উচাহ দেখিবলৈ পোৱা গৈছে। গহপুৰৰ জকাপৰাৰ মহাবাহু ফিছাৰীত এনেদৰে মাছ ধৰিছে মাছমৰীয়াই। জালত বিভিন্ন প্ৰজাতিৰ মাছ দেখিবলৈ পোৱা গৈছে আৰু এই মাছ ক্ৰয় কৰিবলৈ মহাবাহু ফিছাৰীত গহপুৰৰ বিভিন্ন প্ৰান্তৰ লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে। উৰুকাৰ পুৱাই মহাবাহু ফিছাৰীৰ বিধে বিধে মাছ গহপুৰৰ বিভিন্ন বজাৰলৈ উলিয়াই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে ফিছাৰীৰ স্বত্বাধিকাৰীয়ে। আনপিনে মহাবাহু ফিছাৰীৰ চিতল, সৰিয়া, ৰৌ, বাহু মাছে গহপুৰৰ বজাৰ ভৰি পৰিছে। মাছসমূহ প্ৰতি কিলোগ্ৰামত 400-600 টকা পৰ্যন্ত দৰত বিক্ৰী হৈছে। আৰু এনেদৰে এতিয়া ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে গহপুৰত ভোগালী বিহুৰ ব্যাপক উচা উদ্দীপনা দেখিবলৈ পোৱা গৈছে। ভেলাঘৰত মেজিৰ তলত পৰিয়াল, ইষ্ট কুটুম্বৰ সৈতে এসাঁজ উদৰ পূৰাই খোৱাৰ মানুহেৰে এনেদৰে গহপুৰত মাছ ক্ৰয় কৰিবলৈ ক্ৰেতাৰ ভিৰ কৰা পৰিলক্ষিত হৈছে। গহপুৰৰ জকাপৰাৰ মহাবাহু ফিছাৰীত এনেদৰে জাল মাৰি বিভিন্ন প্ৰজাতিৰ ডমে ডমে মাছ ধৰিছে মাছমৰীয়াই। আজি পুৱাৰে পৰা এই মহাবাহু ফিছাৰীৰ বিধে বিধে মাছ গহপুৰৰ বিভিন্ন প্ৰান্তৰ বজাৰলৈ লৈ যোৱা হৈছে। মহাবাহু ফিছাৰীৰ চিতল, সৰিয়া, ৰৌ, বাহু মাছে গহপুৰৰ প্ৰতিখন বজাৰ দখল কৰিবলৈ সক্ষম হৈছে আৰু মাছসমূহ প্ৰতি কিলোগ্ৰামত 400-600 টকা পৰ্যন্ত দৰত বিক্ৰী হৈছে। ধন্যবাদ। আজি আমাৰ উৰুকা উপলক্ষে আমি মহাবাহু ফিছাৰীজ প্ৰাইভেট লিমিটেডৰ আজি প্ৰায় 10 কুইণ্টেল মাছ আমি এতিয়ালৈকে জালত ধৰিলোঁ আৰু ইয়াৰে প্ৰায় 200 কিলো মাছ স্থানীয় ৰাইজে কিনিছে আৰু বাকীখিনি মাছ আমাৰ গহপুৰ মাছৰ গাড়ীত আমি এইখিনি অকচন কৰিম আজি। গতিকে সকলো ভোগালী বিহুৰ কাৰণে সকলো অসমবাসীলৈ আপোনালোকৰ মাধ্যমেদি আমি শুভকামনা জ্ঞাপন কৰিছোঁ আৰু লগতে বিশেষকৈ আমাৰ 120 বিঘা সামৰি আমাৰ মহাবাহু ফিছাৰীজৰ পুখুৰী আছে। আজি এই বছৰ আমি প্ৰায় 40,000 কিলো মাছ আমি ধৰিলোঁ এতিয়ালৈকে আৰু সেইখিনি বিক্ৰী কৰি প্ৰায় 65 লাখ টকাৰ মাছ আমি পালোঁ। পালনেৰেও যাতে স্বাৱলম্বী কৰিব পাৰি এইটো আমি প্ৰমাণ কৰি দেখুৱাইছোঁ আৰু বিশেষকৈ এনেকুৱা অঞ্চলত য'ত নেকি বানপানী হয় গতিকে বানপানীপ্ৰণ এলেকাত আমি এইখিনি কৰি পেলাই ৰাইজৰ মাজত বিশেষকৈ ভোগালী বিহুৰ কাৰণে আমি গহপুৰবাসীৰ কাৰণে মাছখিনি আমি উলিয়াই দিছোঁ। ই ৰৌ, বৰালি, চিতল মাছ যথেষ্ট ওলাইছে। প্ৰায় 250টামান চিতল মাছ ধৰা হৈছে আজি 3 কিলোৰ পৰা 4 কিলো পৰ্যন্ত ওজনৰ। বাহু মাছো তেনেকৈ 2.5-3 কিলো ওজনৰ। ধন্যবাদ। আজি